Uru dabang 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 uru dabang dabang Facebook to মেলিলে দেখোন বৰ ঠগা ঠগা ছোৱালী ওলাই আকৌ দেই ভাইটিজনীও ধুনীয়াই দেচোন ইহঁতবোৰ ইমান ধুনীয়া কেনেকে বাৰু দাবাং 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 বাইদেউ আহক বা আপুনি দেখোন বৰ বগা ৰঙা গুলপীয়া নিচিনা একেবাৰে গোটেইজনী বিলাহীটো পকা আহক আপোনাৰ ৰঙা একেবাৰে লাজুকী লতা নিচিনা কাপোৰ দেখাম আহক মোৰ দোকানত কাপোৰ এভেইলেবল আছে আহক কেনেকুৱা ধৰণৰ কাপোৰ চাব মস্ত এযোৰ উলিয়াই দিছোঁ চাওক আহক আপুনি মালপিচ কিন্তু বৰ ধুনীয়া দেই মই বাৰু বৰ ৰঙা চগা হৈ আৰু দিয়কচোন দেখাওকচোন দেখাওক এইখন বৰ ধুনীয়া দোকান পায় বৰ ধুনীয়া ধুনীয়া কাপোৰ ওলমাই থোৱা আছে ইয়াতে সুধি চাওঁচোন দেই আপুনিও আহিলে নেকি আপুনিও কিন্তু বৰ ক্ষীণ বৰ ধুনীয়া আকৌ দেই আহক মোৰ দোকানত এভেইলেবল কাপোৰ আপোনাক কেনেকুৱা ধৰণৰ কাপোৰ লাগিব বাৰু চাওকহি আহক আপুনি মোৰ মতে আপোনাক গুলপীয়া ৰঙে বৰ ধুনীয়া লাগিব আহক বহুত ধুনীয়া ধুনীয়া কাপোৰ দেখাম আহক দিয়ক বাইদেউ আহক বহক বহক আপুনিও এইখিনি ক'ৰ পৰা আহিল জানো দেখাওক দোকানী দাদা অকণমান ধুনীয়া চাই এযোৰ দেখাব দেই মোক ধুনীয়া লগাকে দেখাওকচোন এযোৰ দাদা মানে মোৰ এতিয়া বেছি বয়স হোৱা নাই নহয় ডেকাটো গোটেইটো ডেকাই হৈ আছোঁ বেছি দিন হোৱা নাই নহয় মোৰ বিয়া পতা মানে মানুহজনী লগত আছে আৰু বেছি মোৰ বয়স হোৱা নাই মোক ভাইটি বুলি মাতিলেও হ'ব দাদা বুলি নকলেও হ'ব দিয়কচোন হেল্ল' মিছেছ বৰুৱানী আপুনি আজি ইয়াতো বজাৰ কৰিবলৈ আহিলে আহক আহক দেই মিছেছ ডক্টৰী আপোনাকো ইয়াত দেখি মই বিচুটিয়ে খাইছোঁ জানে আপুনি আকৌ ডুবাই ফালেহে শ্বপিং কৰে বুলি শুনিছিলোঁ ডুবাই লণ্ডন আমাৰ যে হেল্পাৰ মোৰ যে হেল্পাৰ ৰিমজি আপুনিতো চিনি পায়েই ন তাই মানে বাৰ্থডে আছে সেইকাৰণে তাইৰ কাৰণে নিব আহিছোঁ আৰু ক'তো ডুবাইত শ্বপিং কৰিম ন তাইৰ কাৰণে আপুনিতো জানেই মই একদম মিছা নাপাওঁ মিছেছ বৰুৱানী তাইৰ কাৰণেই ল'ব আহিছোঁ আৰু এই কিছু চাওক গুলপীয়া সোণালী একেবাৰে ভেৰি গুড কালেকশ্যন মোৰ দোকানত একেবাৰে গোটেইকেইজনী আপোনালোক দুজনী একেবাৰে অপচোৱা হেনহে লাগিব এইয়া চাওক এতিয়া পচন্দ কৰক বেষ্ট কোৱালিটি এভা মোৰ দোকানত তাকে ন এই গুলপীয়া কালাৰটোৱে মোক একদম বৰ ধুনীয়া একেবাৰে ঠগাপি নিচিনা লাগিছে আকৌ ন মিছেছ দত্তনী হয় নহয় বাৰু মিছেছ বৰুৱানী এই কাপোৰযোৰ জানে মোকহে চৰি আমাৰ ৰিমজিমকহে মানে বেছি ভাল লাগিব জানে তাই মানে বৰ বগা চগা যে আৰু ৰঙাও সেইকাৰণে আকৌ আপোনাক যে একদম ভাল লগা নাই গম পাইছে মিছেছ বৰুৱানী মইতো কেতিয়াও মিছা নকওঁ আপুনিতো জানেই আমাৰ তাইকে দি দিয়ক আৰু এযোৰ বিলাহী আৰু মালদাৰী আছে গুপ্তানী ডাৰ্লিং লুটিব আজি ইহঁতক লুটক দুপিচ মান বৰ বঢ়িয়া আছে ৰ'ব দেখাইছোঁ চাওক দামটো একেবাৰে কম দামৰ চিন্তা এই গুপ্তাৰ দোকানত কেতিয়াও নল'ব গুপ্তা পেট আৰু দাম মিছা কেতিয়াও হ'ব নোৱাৰে লওক চাওক পেটুলিজনী যিহে একেবাৰে মই ভাল লগা যদি তাই চকুত পৰেগৈ একদম সেইযোৰে লাগে বুলি কয় ৰং তাকে গেলা পচা এযোৰ মই ভাল লাগিছে বুলি একদম উৰি লৈ একদম হেৰি কৰি থাকিম তাৰপিছত তই সেইযোৰে ল'বিগৈ ৰং এইবাৰ দি আছোঁ বেছি পেটুলিজনী এইযোৰ কিন্তু কালাৰে মোক বৰ ধুনীয়া লাগিছে নহয়নে দত্তনী দোকানী দাদা মোক বৰ ধুনীয়া লাগিছে পাই এইযোৰ কিমান মান হ'ব বাৰু দামটো কওকচোন মোক এইযোৰে লাগিব ইমান ধুনীয়া
এইযোৰ মোৰ বৰ ভাল লাগিছে গম পাইছেনে মিছেছ বৰুৱানী আমাৰ ৰিলজিনক যে বেলেগ ভাল লাগিব আৰু আমাৰ ৰিলজিনজন যে একদম জিলিকি থাকিব আৰু ন মোৰো ভাল লাগিছে কিমান বাৰু দামটো কম বাইদেউসকল একেবাৰে কম মাত্ৰ 20,000 টাকা একেবাৰে কম দাদা এইটো মোকে পেক কৰি দিয়কচোন দাদা মোকহে লাগিব এইযোৰ ইমান ধুনীয়া এইযোৰ মোকে ধুনীয়া লাগিব মোকে পেক কৰি দিয়কচোন দাদা মিছেছ বৰুৱানী আপোনাক যে এই ৰংটো একদম ভাল নালাগে জানে মই যে একদম মিছা নাপাওঁ আপুনিতো জানেই আমাৰ ৰিমজিমক যে বেছি ভাল লাগিব গম পাইছে তাইকে দি দিওঁ আৰু গম পাইছে এইযোৰ মোৰ কাৰণে পে' কৰি দিয়ক আৰু এইযোৰ পেকিং ক্লিয়াৰ লওক লোকচানতে দি দিছ লওক আপোনাৰ কাপোৰ ক'ব তাৰপিছত মোক কোৱালিটি বঢ়িয়া কোৱালিটি মোৰ পেট আৰু মোৰ মাল আৰু আপুনিওতো মানে পেট আৰু মাল কেতিয়াও বেয়া হ'ব নোৱাৰে থামজাপেই দিব আপুনি মোক হ'ব দিয়ক মোক ইযোৰকে পেক কৰি দিয়ক আৰু দোকানী দাদা তেওঁলোকৰ ৰিমজিমক বেছি ভাল লাগিব মোতকৈ এইযোৰকে দি দিয়ক আৰু মোক পেক কৰি হ'ব মই যাওঁ দিয়ক মিছেছ বৰুৱানী আপুনি বহক মানে কাপোৰযোৰ মই ল'লোহে আপুনি লওক আৰু কি লয় মই যাওঁ দেই ৰাম মই বৰ ভালযোৰ পালোঁ মিছেছ বৰুৱানী বৰ টেঙৰ হৈ ওলাইছিল ভালযোৰ ল'লোঁ হাই ফাগুনী ডাৰ্লিঙৰ বিয়াত এইযোৰকে পিন্ধিব লাগিব মোক যে কিমান ভাল লাগিব খতম বজা অ'ৰা ডাৰ্লিং গুপ্তানী ডাৰ্লিং 10 বছৰ আলপনা কাপোৰ কেইযোৰ বিলাহী দুপিছত দি দিলোঁ মালামাল আজি তোমাৰ হাজবেণ্ড দেখিছা মোক তুমি এনেই আণ্ডালিটিমা কৰি থাকা এতিয়া তোমাৰ মালামাল পতি তোমাৰা এনেই মই ছমাখানৰ ফ্ৰেণ্ড নেকি হে